জুনমণি ৰাভৰ মৃত্যুৰ তদন্ত চিবিআইলৈ হস্তান্তৰ কৰাৰ বিষয়ে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নতুন দিল্লীত সংবাদমেল যোগে মন্তব্য প্ৰকাশ কৰে। চিবিআই কোনো এটা গোচৰ 45 দিনৰ ভিতৰত গ্ৰহণ কৰে। 45 দিনৰ ভিতৰত জুনমণি ৰাভৰ মৃত্যুৰ গোচৰ চিবিআই নললে গৃহমন্ত্ৰীক সাক্ষাৎ কৰিব বুলি মন্তব্য প্ৰকাশ কৰে হিমন্ত বিশ্ব শৰ্মাই। কাৰণ প্ৰথম ভাৰত চৰকাৰ তাত যায়, ভাৰত চৰকাৰৰ পৰা চিবিআইলৈকে চিঠি যায়। চিবিআইয়ে যেতিয়া কয় যে আমি ল'ম, তেতিয়া আকৌ ভাৰত চৰকাৰৰ পাৰ্চনেল ডিপাৰ্টমেণ্টে নটিফিকেশ্যন কৰে। চ' গোটেই প্ৰক্ৰিয়াটো 30 days পৰা 45 days লাগে। গতিকে 45 days পিছত যদি নহয়, তেতিয়া মই গৃহমন্ত্ৰীক সাক্ষাৎ কৰিম। এতিয়া 30 to 45 days ভিতৰত টেক অভাৰ কৰে। চ' এইটো টেক অভাৰ কৰাৰ এটা প্ৰণালী আছে, ফটক কৰি তেওঁলোকে টেক অভাৰ নকৰে। সেই প্ৰণালীটো বা গোটেই প্ৰচেছটো কৰোঁতে 30 to 45 days লয় আগৰ পৰাই যিটো আমাৰ অভিজ্ঞতা। গতিকে যি মুহূৰ্ততে 45 days হৈ যাব, যদি তেতিয়াও নহয় তেতিয়াহ'লে মই সেই গৃহমন্ত্ৰী ডাঙৰীয়াক সাক্ষাৎ কৰিম। কিন্তু মই ভাবোঁ যে ইমান দেৰি নহ'ব। তেওঁলোকে আইডাৰুৱে ল'লোঁ বা নল'লোঁ আমাক কৈ দিব, নল'লেও পুনৰ বিবেচনাৰ কাৰণে আমি ক'ব পাৰিম, আৰু ল'লেতো আমি গোটাই দিব লাগিব। গতিকে মই নাভাবোঁ যে সেইটোত কিবা অসুবিধা আছে। জুনমণি ৰাভৰ মৃত্যুক লৈ চাৰিওফালে চৰ্চা চলি থকাৰ সময়তে মুখ্যমন্ত্ৰীৰ মন্তব্য অনাগত সময়ত কিমান গুৰুত্ব লাভ কৰিব সেয়াই লক্ষণীয় হ'ব। অসমৰ ৰাইজৰ দাবীত আৰু জুনমণি ৰাভৰ পৰিয়ালে CID-ৰ পৰা CBI-ক লৈ হস্তান্তৰ কৰাৰ সিদ্ধান্ত লৈছিল অসম আৰক্ষীয়ে। এতিয়া লক্ষণীয় হ'ব অনাগত সময়ত জুনমণি ৰাভৰ মৃত্যুৰ গোচৰটোৱে কি ধৰণে সঠিক দিশত গতি কৰে।